হেল্ল' গাইজ, আজি বহুত দিনৰ মূৰত আকৌ এটা ভিডিঅ' বনাইছোঁ। আপোনালোকে ছাপোৰ্ট কৰিব। আজি লগৰখিনিৰ সৈতে খানা এটা খাব গৈ আছোঁ দৌৰপাঙলৈ। গাইজ ভিডিঅ'টো চাব, ভিডিঅ'টো চোৱাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক কৰি দিব। আহি পাই গ'লোহি এয়া খানা জেগাত। আহিয়ে বনোৱা ষ্টাৰ্ট কৰি দিলোঁ। 2টা বাজি পাৰ হৈ গ'ল আহি পোৱালে। এয়া আমাৰ ছোৱালীকেইজনীয়ে ৰুটি মৰাত লাগি আছে। আমাৰ এই ল'ৰাটোৱে ৰুটি ভজাত লাগি আছে। এইফালে ই আৰু মই মাংস বনোৱাত লাগি আছোঁ। এয়া আমাৰ বনাই মেলি খাব হৈ গ'ল। এয়া খোৱা ষ্টাৰ্ট কৰিলোঁ ইহঁতে। এয়া খাই বৈ খতম কৰি এয়া ঘৰ মোৱা দিশে চব